স্বাগতম জানাইছো ব্রাইডিজ আসামৰ অন্য এটা ভিডিঅ'লৈ। অভিনেত্রী জেনেট বে, তেওঁ হোম টাউন গুৱাহাটী, বার্থডে 18 নৱেম্বৰ। ফেমিলি মেম্বাৰ্ছ মাক দেউতাকৰ লগতে দুগৰাকী ভগ্নী আছে, এগৰাকী জ্যেষ্ঠ ভগ্নী আৰু আনগৰাকী যমজ ভগ্নী। ইতিমধ্যে তেওঁৰ দুয়োগৰাকী ভগ্নীৰে বিবাহ সম্পন্ন হৈছে। পিতৃৰ নাম মহেশ বে, মাতৃৰ নাম অনুপ্ৰভা বুঢ়াগোহাঁই বে। তেওঁ পিতৃ কাৰ্বি সম্প্ৰদায়ৰ আৰু মাতৃ আহোম সম্প্ৰদায়ৰ। এডুকেশ্যনেল কোৱালিফিকেশ্যন গুৱাহাটী কমাৰ্চ কলেজৰ পৰা বি কম সম্পূৰ্ণ কৰে। প্ৰথমে তেওঁ মডেলিঙৰ লগত জড়িত আছিল। মডেল হৈ থকা অৱস্থাত বহুকেইটা ইভেণ্টত পাৰ্টিচিপেট কৰি খিতাপো লাভ কৰিছে। পৰৱৰ্তী সময়ত কেইবাটাও মিউজিকৰ ভিডিঅ'ত অভিনয় কৰে। তেওঁ অভিনয় কৰা মিউজিক ভিডিঅ'বোৰৰ ভিতৰত জোনাকে, উৰি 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 যায়, মোৰ মনৰে কল্পনাত অন্যতম। আউশীৰ জোনাক ধাৰাবাহিকখনত তেওঁ প্ৰথম ধাৰাবাহিকত অভিনয় কৰে। এতিয়া আহিছোঁ ৰিলেশ্যনশ্বিপৰ কথালৈ। বৰ্তমান তেওঁ ছিংগল। আউশীৰ জোনাক ধাৰাবাহিকখনত শ্ৰুতিৰ চৰিত্ৰত তেওঁ অভিনয় চাই আপোনালোকে বাৰু কেনে পাইছে কমেণ্ট কৰি জনাব নাপাহৰিব।